সেই তাৰ ভিতৰত সোমাই থাকিব পাৰি দেই, চাই ল'ব আকৌ। মই ৰৈয়ে আছো, ওলাই যোৱা দেখা নাই তাক। আছে ন? এইটো কি হয় বাৰু এইটো জাতটো? ধুন্দুলি ন? শুই আছে চুপচাপ। কিবা বস্তা চস্তা এটা লাগিব নহয়? দীঘলে আছে দেই। একদম ওপৰলৈ উঠিব বিচাৰিছে। এইটো বিষ নাইকিয়া, হাপ ইমান দিগদাৰ নাই, তথাপিও নিগনি আছে কাৰণে। সেই নিগনি, সেইটো নিগনি।